প্রথমে চক এই দৃশ্য। রাজপথত যুবকর বুল রাইড। মুখত জয়ধ্বনি, কৈলাশপতি সান কি জয়। দৃশ্য উত্তরাখণ্ডৰ। পাঁচ মে'ৰ নিশা এটা ভিডিঅ' সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছিল। এজন যুৱকে ৰাজপথত কৰিছিল বুল ৰাইড, দিছিল কৈলাশপতিৰ জয়ধ্বনি। কোনো লোকে কেমেৰাত আবদ্ধ কৰিছিল বুল ৰাইডৰ দৃশ্য। সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছিল বুল ৰাইডৰ সমগ্ৰ দৃশ্য। বিগত দিনত চৰ্চাৰ বিষয় হৈ পৰিছিল যুৱকজনৰ বুল ৰাইড। প্ৰথমে এই দৃশ্য কৰ সেই বিষয়ে কোনো তথ্য জানিব পৰা হোৱা নাই। ভিডিঅ'ত দেখা পোৱা নম্বৰ প্লেটৰ পৰীক্ষা কৰি জানিব পৰা গৈছিল এয়া উত্তৰাখণ্ডৰ তপোবন ঋষিকেশৰ বুলি। সামাজিক মাধ্যমত বুল ৰাইড কৰি ভাইৰেল হৈ পৰা যুৱকজনৰ ওপৰত আৰক্ষীয়ে ল'লে ব্যৱস্থা। নাবাচিল উত্তৰাখণ্ড আৰক্ষীৰ পৰা, বুল ৰাইড কৰি পৰিল উত্তৰাখণ্ড আৰক্ষীৰ জালত। ভিডিঅ'ৰ পৰা চিনিব পৰা হোৱা নাছিল যুৱকজনৰ চেহেৰা। সামাজিক মাধ্যমত এক্টিভ থকা উত্তৰাখণ্ড আৰক্ষীয়ে ল'লে একচন। দুদিনৰ ভিতৰতে উত্তৰাখণ্ড আৰক্ষীয়ে আটক কৰিলে বুল ৰাইড কৰি ভাইৰেল হোৱা যুৱকজনক। সুৰাসক্ত অৱস্থাত যুৱকজনে কৰিছিল বুল ৰাইড। সুৰাৰ ৰাগিত মাতাল হৈ পশুৰ ওপৰত অত্যাচাৰ চলোৱাৰ অপৰাধত আটক কৰিছিল আৰক্ষীয়ে। উত্তৰাখণ্ড আৰক্ষীয়ে আটক কৰি যুৱকজনক দিলে সতৰ্কবাণী। উত্তৰাখণ্ডত যুৱকজনক আটক কৰাৰ খবৰে নেটিজেনৰ মনত প্ৰশ্ন উত্থাপন কৰিছে। আটক কৰিবলগীয়া অপৰাধ কৰিছিল জানো যুৱকজনে? নিউজ ডেস্ক রিপোর্ট, কারেন্ট এন আসাম। কৈলাশপতি নাথ কি জয়।